আপোনালোকে যিহেতু জানে যে কি এতিয়া ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত এখন ৱাৰ হৈ আছে এণ্ড গাইজ উই নেভাৰ থট কি আমি ইয়াত ওলাম সি চাওক আমি আৰু বহুত ষ্টুডেণ্ট আছে ইউক্ৰেইনত 20,000 ষ্টুডেণ্ট ইউক্ৰেইনত আছে অ'কে গাইজ আমি ভূত মিলাই ইধৰ দেখো ই দেখো এটা ভিউ চাওক কি ধুনীয়া লাগিছে ন পকড় কে রাখো ছোড়া বস Alright, so hey guys, what's up everybody? Welcome back to my YouTube channel. So actually, I'm here to go to the place. I mean, actually, Aeroflot office. But I'm here to shortcut or chakkarot. Core pura ahi golu sab. If I like, mane last to amar borof burjot paramor amar city pura borof burjot mane good khoi mili eta last to pelai diye. He phale ahi golu aru etu rasta ri ahi sok. এইটো বহুত ওপৰলৈ আছিলে মানে যিখিনি হ'ল এতিয়া পস্তাই আছোঁ যে কিয় ব্লগটো নকৰিলোঁ বাট এতিয়া লাষ্টত অলমষ্ট পাবলৈ হৈ গ'ল এয়া তললৈ আছে বাট যি কি নহওক মই এতিয়াৰ পৰা ব্লগটো মানে হেৰিটো ষ্টাৰ্ট কৰি দিছোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ আৰু এতিয়া যাম এপৰি এতিয়া পৰিছিলোঁ ঠিক আছে চঢ়া না অভি কেছে চঢ়াও এতিয়া এইফালে উঠিব লাগিব চাওক জাষ্ট এটা ভিউ চাওক কি ধুনীয়া লাগিছে ন অ' মাই গড দিছ ইজ হেভেন তো এতিয়া গৈ আছোঁ এখন এখন ব্ৰিজ ইয়াত আমাৰ চিটিৰ যিমান মানে পানীবোৰ গৈ থাকে এইফালেদিয়ে যোৱা হয় এইফালে মানুহ ইমান অহা যোৱা নকৰে এখন জংঘলৰ মাজেদি আমি অহা যোৱা কৰি আছোঁ বাট যি কি নহওক বৰ ফূৰ্তি পাইছে এওঁ আইডিয়া ইনকাই আইডিয়া এটা চাওক তো এতিয়া এয়া ওপৰলৈ উঠিবলগীয়া হ'ব পাৰিব পূৰা ওপৰলৈ এনেকৈ উভয়া উঠ না পাৰিগা অ' মাই গড ও কেসে উঠেঙ্গে আবি ডান্ডা ইউ কর কর কই ডান্ডা লে লেতে ইয়া মেরা স্পোর্টস শু হে মেরে কো হাত ধর চলো ইদার স্টেপ স্টেপ হ্যাঁ স্টেপ স্টেপ বানায়া হুয়া হ্যায় বস আপ গিরোগে তো মে আবি সাথ মে গিরুঙ্গা ঠিক হ্যায় দেখ লেনা ও মাই গড বস টাইম জরা মত রাখনা হ্যাঁ হ্যাঁ রুকো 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 ऐसा एक्सपीरियंस नहीं करना है और देखना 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 पकड़ के रखो छोड़ा बस ओ माय गॉड छोड़ो अभी কেতিয়াও ভবা নাছিল এনেকে কব পৰাহিম আৰু আমি উলালোহি কত আপোনালোকে চাব শক হৈ যাব আমি উলালোহি কবরস্থানত এই কবরস্থান হয় ইয়ার আমার পরম আর এটা যাও এফাল দিয়ে রব এন্ড গাইজ আমি কেতিয়াও ভাবা না মাই এন্ড গাইজ উই নেভার থট কি আমি ইয়াত ওলাম হি চাওক আমি কত আছো এখন হয় কবরস্থান ভাইয়া এক পোজ দে দো আরামসে কবরস্থান কে বিচ মে ও মাই গড ৰাতিকে আহিব লাগিছিলে ফাটি অৱস্থা বেয়া হৈ গ'ল তেনে কিন্তু এতিয়া ওলাওগৈ মেপ চাই চাই গৈ আছোঁ চক গাইজ এইটো কি হয় বৰফত ঢাক খাই আছে আমি একচুৱেলি ৰাস্তা দিয়ে গৈ আছোঁ ইটছ দ্য ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ ইন মাই হোল লাইফ এনেকৈ ভবা নাছিলোঁ যে ক'ৰবাত ব্লগ কৰি কৰি মই কব্ৰিস্তানৰ ভিতৰত ওলামহি লাইক ছিৰিয়াছলি কিমান ডাঙৰ কিতনা বৰা হে না ভাইয়া বহুত বড়া পেলা বাদ গেট কিধার হ্যাঁ ইসকা গেট কিধার তো তো ফাইনালি এতিয়া এটা রাস্তা দিয়ে উলাই আহিলো এইফালে দিয়ে উলাই আহিলো মানে এই কবরস্থানের মাঝে মাঝে আহি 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 এতিয়া এনেকা রাস্তা এটা পালো এই পাথওয়ে হয় একচুয়ালি আর এখন এখন চার্চ দেখা পাইছো এই চার্চ এখন আছে ইয়াত সব এখন চার্চ এখন দেখা পালো আর এইফালে দিয়ে উলাব পারি রাস্তা হয় তালকে হাইওয়ে দেখা গৈ আছে এইফালে হাইওয়ে আছে সেইফালে ওলাই গৈ ভিডিঅ' বনাই আছোঁ বাট এতিয়া এখন এখন চাৰ্চ চাৰ্চখন চাওক বহুত ধুনীয়া লাগিছে ন তো এখন চাৰ্চ আৰু আজি এখন এক্সপিৰিয়েঞ্চ কৰি আহিলোঁ
Kabristan in Russia. কুছ বিয়া হে ইতিয়া অল ব্লগস কৰিব পৰা গৈ আছে একচুয়ালি ঠাণ্ডা ইয়াত কমি আহিছে -2 -1 এনেকৈ আহি আছে তো এৰ কাৰণে হাতখন অল কমকে ঠাণ্ডা লাগে বাট লাগে না লাগাও নহয় লাগে তো ইতিয়া অল দেৰি কাৰণে ফোন থও মানে হাত বহুত ঠাণ্ডা লাগিছে হাতত আৰু ৰাস্তাৰ লৈ গৈ পৰাপতি আছে এইখন এইটো ৰাস্তা ওইটো ওকে তো ওকে তো ফাইনালি উই আৰ আউট ফ্ৰম দা কবিস্তান এণ্ড ইতিয়া ৰাস্তালে আহি পাই গ'লো আৰু মই আপোনালোকক কথা এটা ক'বলৈ আছিলে ব্লগৰ মাজতে কৈ দিওঁ বুলি ভাবিছোঁ আপোনালোকে যিহেতু জানে যে কি এতিয়া ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত এখন ৱাৰ হৈ আছে তো আমি মই এতিয়া ৰাছিয়াত আছোঁ আৰু বহুত ষ্টুডেণ্ট আছে ইউক্ৰেইনত 20,000 ষ্টুডেণ্ট ইউক্ৰেইনত আছে আৰু মোৰ কেইজনমান লগৰো আছে তাত মই তেওঁলোকৰ লগত কথা পাতিছোঁ দে অল আৰ ছেফ আৰু ইণ্ডিয়ান গভৰ্ণমেণ্টে এনেকুৱা কিবা ৰেড লাইন আছে সেইকাৰণে ৰখি আছোঁ তো ইণ্ডিয়ান গভৰ্ণমেণ্টে কিবা ষ্টেপ এটা উঠাওক যে তেওঁলোকে ঘৰত জলদি পাই যাওকগৈ ছেফলি এতিয়ালৈকেতো তাহাঁতি ছেফেই আছে আৰু ৰাছিয়াত যিমানখিনি ষ্টুডেণ্ট আছে তেওঁলোকেও ছেফ আছে কাৰণ ৰাছিয়াত এতিয়ালৈকে একো হোৱা নাই আৰু মই যিমানটো এক্সপিৰিয়েঞ্চ কৰিছোঁ যে মানে মোৰ ঘৰৰ মানুহেও মোক খবৰ লৈছে মোৰ ফেমিলি যিমান মানুহ আছে ৰিলেটিভ আছে তেওঁলোকেও খবৰ লৈছে তো আপোনালোকৰো চাগে তেনেকৈ লৈ আছে যোন ৰাছিয়াত আছে তো আপোনালোকে চিন্তা কৰিব নালাগে আৰু ৰাছিয়াত আমি চব ছেফ আছোঁ এতিয়ালৈকে একো হোৱা নাই যদি পিছলৈ কিবা হয়গৈ আপোনালোকে গম পাবই সেইটো আৰু ইণ্ডিয়ান গভৰ্ণমেণ্টে কিবা তেনেকুৱা ষ্টেপো উঠাই ল'ব আমাক ছেফ কৰিবলৈ কাৰণে তো এইখিনিয়ে নৰ্মেলি এটা কথা এটা ক'বলৈ আছিলে মোৰ একো মই গেৰেণ্টি দি কোৱা নাই যে কি ইউক্ৰেইনৰ যোনবোৰ ল'ৰা ছোৱালী আছে তেওঁলোক ছেফ আছে নাই কিবা বাট মই যিমানখিনিলৈকে কথা পাতিছোঁ ইউক্ৰেইনৰ ষ্টুডেণ্টৰ লগত তেওঁলোকে কৈছে তেওঁলোকে ছেফ আছে এতিয়া আৰু ইণ্ডিয়ান গভৰ্ণমেণ্টে কিবা মানে ব্যৱস্থা কৰিছে যে তেওঁলোকক অসমলৈ বা ইণ্ডিয়ালৈ লৈ যাব পৰা হওক অ'কে ফাইনেলি উই আৰ এট দি এৰ'ফ্লট অফিচ এইখন এৰ'ফ্লট অফিচ হয় অঁ কৰ্ম তো ইয়াত যিখিনি কাম আছে সেইখিনি কৰি লওক ভিতৰত কেমেৰা এলাউ নাই তো যেখানে কাম সব করো তারপর আপনার কাকু লগ পাইছো ওকে ওকে গাইজ আমি ভূত মিলা ইধার দেখো দেখো অভি হাম লোক ওয়াপস ভি উসি রাস্তে সে যা রহা হামারে সাথ আমি জয়েন হো গিয়া জানবি দি চলো ফাইনালি ইতিয়া উলাই আহি গৈছিল রাস্তা তার আহুতে এটা বস্তু দেখিলো সব এই গাড়িখন সব গোটেই টায়াৰ দি কাষ্টমাইজ কৰি থৈ দিয়া আছে কিবা ধুনীয়াকৈ মতলব ডেকৰেট কৰি মতলব কি কাষ্টমাইজ কৰিছে আৰু চাওক ৰিয়েল গাড়ী হয় কিন্তু তাৰ ওপৰত টায়াৰ লগাই লগাই ইমান চাওক চিৰিয়াছলি হেডছ অফ বহুত ধুনীয়া ক্ৰিয়েটিভিটি কৰিছে তো এতিয়া ফাইনেলি চলো চলো তো এতিয়া ফাইনেলি ঘৰলৈ গৈ আছোঁ জিমৰ পৰা ওলাইছিলোঁ আহি মানে এৰ'ফ্লট অফিচলৈ যাবলৈ কাৰণে তাৰপিছত ঘৰলৈ যোৱা হোৱাই নাই একো খোৱা নাই গোটেই ভোকত অৱস্থাৰে হৈছে তো আৰু ভিডিঅ' নবনাওঁ তো এই ভিডিঅ'টো ইয়াতে খতম কৰিলোঁ সৰু চিম্পল ভিডিঅ' এটা বনাইছিলোঁ আৰু এটা মাজত ইনফৰ্মেশ্যন দিও দিলোঁ যে ৰাছিয়াত আমি চব ছেফ আছোঁ তো এইখিনিয়ে ক'বলৈ আছিলে আজিৰ ভিডিঅ'টো মই সিমানতে সামৰি দিওঁ যদি ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব ওকে বাই বাই